ভেজাক বৰষুণত, বৰষুণ দিলে নৰ্মেলি এইটো চিটুৱেশ্যনটো নৰ্মেল, মানে বাৰিষা আমি এনেকৈ আধামান পানী ৰুমলৈ সোমাইহে তাত আমি বহি থাকোঁ, সেইটো একেবাৰে নৰ্মেল চিটুৱেশ্যন। আৰু কেতিয়াবা কেতিয়াবা আমাৰ ফিল্ডতো পানী হয়, আজি ৰাতিপুৱা পানী আছিলে, লাহে লাহে এতিয়া কমিছে। আৰু আজিটোও তথাপি আমাৰ এটা বা দুটা ৰুমত সোমাইছে, কিন্তু অলপ ডাঙৰ বৰষুণ দিলে গোটেইকেইটা তলৰ ফ্ল'ৰৰ গোটেইকেইটা ৰুমতে পানী হৈ যায়। পাঠদানটো যোৱা দুদিন আগতে যিটো বৰষুণ হৈছিলে তাততো পাঠদান বন্ধ হৈ গৈছিলে, কাৰণ তলৰ গোটেইকেইটা ৰুমত পানী আছিলে। অভিভাৱকে আজিও বহুত অভিভাৱক আহি পেলাই আমাক সুধিছে যে ক্লাছ হ'বনে নাই, তথাপি আজি ল'ৰা ছোৱালীয়ে পানী গচকি গচকি গৈছে আৰু ফাৰ্ষ্ট ফ্ল'ৰলৈ গৈ ক্লাছ কৰিছে, কিন্তু সেইদিনাখন যাব পৰাকৈ সেইদিনাখন পানী বেছি হৈছিল কাৰণে ক্লাছেই কৰা নাছিল। গতিকে এইটো এটা মানে অলপমান বাৰিষা হ'লে এইটো এটা ৰেগুলাৰ মানে কথা হৈছে, গতিকে আমাৰ আনহাইজেনিক নহয়। আজিকালিতো গভৰ্ণিং বডীৰ হাতত এই পানীৰ কামটো সাধাৰণতে নাথাকে, গোটেই বস্তুটো ডিপাৰ্টমেণ্টেল কাম হ'ব ন, আৰু ডিপাৰ্টমেণ্টৰ পৰা এনেকুৱাও নহয় যে আমি বিল্ডিঙৰ এইড পোৱা নাই, আমাৰ বিল্ডিং হৈ আছে কিন্তু বিল্ডিংটো সম্পূৰ্ণ হোৱা নাই কাৰণে, হেং হৈ আছে কাৰণে আমি আল্টিমেটলি ইয়াতে থাকিব লগা হৈছে। নতুন বিল্ডিংটো সোনকালে সম্পূৰ্ণ কৰি দিলে তেতিয়াহ'লে আমাৰ এই অসুবিধাটো আচলতে দূৰ হয়, সেইটো মেইন কথা। আৰু স্কুল কৰ্তৃপক্ষৰ হাতত বা গভৰ্ণিং বডীৰ হাতত ইমান ডাঙৰ কামটো নাথাকে পানীৰ কথাটো। আৰু এইটোও নহয় মানে মই কৈছোঁ নহয় বিল্ডিঙৰ গ্ৰান্ট আহিছিলে, আৰু কিন্তু এতিয়া আমি ঠিকাদাৰক সুধিলে কয় বিল্ডিংটো কেতিয়া শেষ কৰিব বুলি, ঠিকাদাৰ আহে মাজে মাজে আমি সুধিলে কয় যে আমাৰ ধন মোকলাই দিয়া কাৰণে দিয়া নাই কাৰণে আমি কৰিব পৰা নাই। এতিয়া সেইবোৰতো ভিতৰুৱা সেই ভিতৰুৱা কথাবোৰ আমি নাজানো, কিন্তু ফাইনেলি আমি ভুগিছোঁ এইটো যে আমাতকৈও দুখ লগা কথা সেই অকণমানি ল'ৰা ছোৱালীবোৰ বাহিৰত দেখিবই, অকণমানি ল'ৰা ছোৱালীবোৰ জোতা মোজা পিন্ধি আহি পেলাই পানীৰে যায়, জোতা মোজা তিতি থাকে, তেনেকৈ গোটেই দিনটো থাকে। চ' এইবিলাকত মানে তাহাঁতৰ কাৰণে বহুত বেছি বেয়া লাগে। আৰু বৰষুণ দিলে আমাৰ আটাইতকৈ ডাঙৰ সমস্যা হয় টয়লেটৰ ৰাস্তা পানী হৈ যায়, তালৈ মানে টয়লেট যাব নোৱাৰে। তো যিমান দীঘলীয়া সময় ইয়াতে নাথাকক কিয় টিচাৰ ষ্টুডেণ্টছ টয়লেটত যাব নোৱাৰে, সেইটো এটা ডাঙৰ প্ৰব্লেম হৈ থাকে। খোৱা পানী টয়লেট বহা সব ধৰণৰ জেগাত সমস্যাটো আছেই মানে। এখন মাজমজিয়াত থকা স্কুল আৰু এখন আচলতে হেৰিটেজ স্কুল বুলি কয়, 1883 হোৱা স্কুল। তো তেতিয়াৰ সেই যিটো ঐতিহ্যমণ্ডিত বুলি ক'লে মানে আমি যিটো বুজোঁ সেইটো আজিতো লগা নাই যে এইটো ঐতিহ্যমণ্ডিত কিবা হৈ আছে, পানী সোমালে আমাৰ তেনেকুৱা ধৰণৰ চিন্তাবোৰ হয় আৰু। আৰু তেনেকুৱা পৰিৱেশ চলি থাকে, এনেকৈ আমি এডজাষ্ট কৰি আছোঁ, ভাল হ'ব বুলি আশা